প্রেমৰ জালখন ভালকৈ পেলায়, কিন্তু সংসারখনহে নৰয়। এবাৰ দুবাৰ নহয়, চাৰিবাৰকৈ বিয়া, পঞ্চম প্ৰেমত পৰিল ধৰা। এও কেৱল প্ৰেমহে কৰে, প্ৰেম কৰিয়েই চাৰিবাৰ বিয়াত বহিল, তাৰ পিছতেই আকৌ পঞ্চমবাৰৰ বাবে কৰিছে প্ৰেম। পিছে পঞ্চমবাৰৰ কাৰণে প্ৰেম কৰিয়ে বিপদত পৰিল সন্তানৰ মাতৃ। দুয়োৰে মন আকৌ বিয়াত বহাল, মন আছে সংসাৰ কৰাৰো, কিন্তু উপায় নাই, মিলাব নোৱাৰি, কাৰণ বোৱাৰীগৰাকী পূৰ্বে হৈছিল চাৰিবাৰকৈ বিয়া, আছে তিনিবছৰীয়া সন্তানো। ইফালে প্ৰেমিক যুৱক হাফিজুল হকৰ বিয়াৰ বাবে হোৱা নাই বয়স। নহ'ব, নহ'ব মানে নহ'বই, ৰাইজেও ল'ব পৰা নাই সিদ্ধান্ত। চাৰিবাৰ বিয়া হোৱা ল'ৰা এটা আছে, থাকা সেই ছোৱালীৰ লগত বোলে কিবা লেটিভিটি আছে, মানে বোৱাৰী আচ্ছা আচ্ছা লেটিভিটি আছে, সিয়াক তাতে ধৰি ৰাখিছে, ধৰি ৰাখি আমাক মাতছে, আমি গৈছোঁ। যোৱাৰ পিছত শুনা অলপ সুধিলোঁ, ফটোজ কৰিলোঁ, কৰাৰ পিছত আমি মীমাংসা চাই এখন ল'লোঁ। এতিয়া থানাত কিয় আহিল? থানাত তাহাই পঠাই দিছিল ল'ৰা ছোৱালী, আমি মীমাংসাটো আহিব যে নল'লোঁ কিয়, ছোৱালীটাৰ বয়স বেছি, ল'ৰাটোৰ কম, ল'ৰাও এটা জন্মিছে, আপাও এটা আছে, কিন্তু আমাৰ যিজন ল'ৰা গৈছে তাত ধৰি ৰাখিছে, তাৰতো বয়সেই হোৱা নাই। ল'ৰাৰ বয়স কিমান? ল'ৰাৰ বয়স ধৰকচোন 18 পাৰ হৈছে, ছোৱালী কিমান মান হ'ব? ছোৱালীৰ বয়স আনুমানিক 25 মান হ'ব লাগে, কাৰণ আগতো হেৰি চাৰিবাৰ মান বিয়া হৈছে, যে চাৰিবাৰ, এইবাৰ পাঁচ নম্বৰ, পাঁচ নম্বৰত পৰিছে। কোন গাঁৱত এইটো? সেইটো মন্দিৰা এনচিত। পৰকীয়া প্ৰেমত হাবুডাবু এগৰাকী বোৱাৰী, পঞ্চমবাৰৰ বাবে প্ৰেম হল আকৌ 19 বছৰীয়া ফুল কুমলীয়া যুৱকৰ সৈতে। প্ৰেম মানে 8 মাহে চলিল এই পৰকীয়া প্ৰেম। নিশা যুৱকজন গৈছিল বোৱাৰীগৰাকীৰ লগত প্ৰেম কৰিবলৈ, কিন্তু প্ৰেম কৰিবলৈ গৈয়ে ফচিল যুৱকজন। আৰু তাৰ পাছৰ দৃশ্য এয়া, নগৰবেৰাৰ মন্দিয়া এনচি গাঁৱত সংঘটিত হৈছে এই ঘটনা। নিশাৰ ভাগত পৰকীয়া প্ৰেম কৰিব গৈয়ে ৰাইজৰ লগতে আমচুৰ একাংশ যুৱকৰ হাততে ধৰা পৰিল প্ৰেমিক প্ৰেমিকা। ৰাইজে আটক কৰিলে দুয়োকে, দুয়োৰে প্ৰেম কাহিনীক লৈ নিশাৰ ভাগতে ৰাইজ বহিল ৰাইজ মেলত। ৰাইজ আমচু কৰ্মীসকলো বিপদত, উপায়ন্ত হৈ খবৰ দিলে মন্দিৰা আৰক্ষী। আৰু পুৱতি নিশা ঘটনাস্থলীত মন্দিৰা আৰক্ষী উপস্থিত হয় আৰু দুয়োকে থানালৈ নি তদন্ত আৰম্ভ কৰে। এইটো এনেকুৱা কাহিনী যে 4:30 ৰাতিপুৱা আমাৰ এটা খবৰ আহিল। খবৰটো আহোঁতে মই গৈ ল'ৰা আৰু ছোৱালী দুজনক আমি আনিলোঁ ফটোছৰ কাৰণে, ডকুমেণ্ট চেক কৰি আছোঁ আৰু ডকুমেণ্টটো ফুলফিল মই চেক কৰি লৈ তাৰপিছত গোটেইখিনি তথ্য মই দিম। আৰু ইতিমধ্যে মই জনামতে আৰু তেওঁলোকক এতিয়া আইনী ব্যৱস্থাত মানে যেনেকৈ যাব দিব লাগে, কি কৰিব লাগে, সেইখিনি মই কৰিবলৈ মই চেষ্টা কৰি আছো। ল'ৰাজনৰ ঘৰ নগৰবেৰা জামলাইত, হয় হয়। আৰু ছোৱালীজনী ঘৰ বিবাহিত আছিলে, ছোৱালীজনী মানে ৰাতি ঘৰলৈ আহিছিলে, ছোৱালী ঘৰত ৰাতি আহিছিলে। ৰাইজে আবদ্ধ কৰিছিল নেকি ল'ৰাজনক? ৰাইজে মানে কি, ৰাইজে খবৰ দিছে, মই খবৰ দিয়াত মই লগে লগে গ'লো, মানে আপোনালোকে উদ্ধাৰ কৰিলে? হয়, আমি আছে এতিয়া, একো আমি বেলেগ একো ব্যৱস্থা লোৱা নাই, এতিয়া গাৰ্জেন মাতিছোঁ, গাৰ্জেন উপস্থিত হ'লে বাকীখিনি ব্যৱস্থা মই কৰি দিম। মই আৰু এইটো উদ্ধত মঙ্গলক মই জনাইছোঁ, গতিকে যি পৰামৰ্শ দিয়ে মই সেইমতে কাম কৰিম। ইফালে চাৰিবাৰে বিয়াত বহি সংসাৰ কৰিব নোৱাৰা বোৱাৰীগৰাকীৰ পৰকীয়া প্ৰেমক লৈ এতিয়া তোলপাৰ লগাইছে সমগ্ৰ নগৰবেৰাৰ জামলাই মন্দিৰ অঞ্চলত। নগৰবেৰাৰ পৰা জাকিৰ হুছেইন মণ্ডলৰ ৰিপৰ্ট, টাইম 8।